গুড মৰ্ণিং শিৱৰাত্ৰিৰ দিনা আমি ঘৰতে পূজা কৰিলোঁ আৰু মন্দিৰলৈ গৈছিলোঁ আৰু গোঁসাই ঘৰত দিবলৈ মই কেঁচা লাড়ু বনালোঁ আৰু মোৰ এনেকৈ ভ্লগ কৰা নহ'ল শিৱৰাত্ৰিৰ দিনা আৰু কেঁচা লাড়ুটো দেখিবলৈ কেনেকুৱা হৈছে আপোনালোকে জনাব ভাল হৈছেনে নাই পাৰিছেনে আৰু মোৰ এয়া অকণমানি গোঁসাই ঘৰতে বেংগালুৰুত শিৱৰাত্ৰিৰ দিনা পূজা কৰিবলৈ যাওঁতে মই এটা নতুন নিয়ম দেখিলোঁ ইয়াত সেৱা কৰিবলৈ যাওঁতে ভজা বুট দিছে সেইটো এটা নতুন দেখিলোঁ নমস্কাৰ স্বাগতম জনাইছোঁ জ্যোতিষ আশ্বাস ভ্লগলৈ আৰু ইতিমধ্যে আপোনালোকে আগৰ ভিডিঅ'টো চালেনে যদি নাই চোৱা আপোনালোকে চাব আৰু এয়া কেক আমি মন্দিৰৰ পৰা আহি পালোঁ আহি কিনে আমি কেকটো ৰাতিপুৱাই আনি থৈছিলোঁ সেইকাৰণে যিহেতু আমাৰ এমাহ সম্পূৰ্ণ হ'ল আৰু সকলোৱে আমাৰ আশীৰ্বাদ কৰিব আৰু মৰম দিব কেকটো ৰাতিপুৱাই থৈছিলোঁ আৰু এতিয়া কাটিম ঠিক আছে আমি কেকটো কাটি লওঁ কেকটো কাটি কিনে আমি ইভিনিং ওলাই যাম অলপমান আৰু যিসকলে ভিডিঅ'টো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ইমান মৰম লগা কেকটো দেখিছেনে আৰু ইতিমধ্যে গম পালেই আমাৰ এমাহ সম্পূৰ্ণ হ'ল লাভ ইউ আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে আমি এনেকৈ হাঁহি সদায় সদায় ভালে থাকোঁ ঠিক আছে আমি কেকটো কাটি লওঁ কেফু কৰা আৰু আমি কেকটো কাটিলোঁ আৰু বহুত ভাল লাগিছে কেকটো খাই কিনে ভালনে বহুত ভাল লাগিছে কেকটো খাই ইয়াতে ওচৰতে মানে ফ্লেটৰ এপাৰ্টমেণ্টতে আৰু দুটামান টিকলি টিকলি আছে এতিয়া মই যাম এতিয়া কেক দিবলৈ সিহঁত মোৰ একদম ফ্ৰেণ্ড হৈ গৈছে বুঢ়া বহুত মৰম লগা হয় আৰু ইভিনিং আপোনালোকক লগ পাম গুড ইভিনিং গাইজ এয়া আমি ৰেডি হৈ গ'লোঁ এতিয়া আমি ৰেডি হ'লোঁ সাজি কাচি ৰেডি হ'লোঁ পূৰা ব্লেক এণ্ড পিংকত আৰু আপোনালোকে এইটো ভিডিঅ'টো দেখিছেই আগৰ ভিডিঅ'টো বহুত ফুৰিলোঁ কালি তাৰপিছত ভাগৰ লাগিলে ভাগৰ লাগি আহি কিনে অলপমান শুলোঁ শুই উঠি কিনে ভাবিলোঁ এতিয়া অলপ ওলাই যাওঁ মানে আমি ডিনাৰ কৰিবলৈ যাওঁ স্পেচিয়েল আমাৰ ডিনাৰ কাৰণে মেডামে পিংক পিন্ধিছে মই মিলাই ব্লেক পিন্ধিছোঁ মাই ফেভৰেট তাই শ্বি ইজ ৱেৰিং হাৰ ফেভৰেট আই এম ৱেৰিং মাই ফেভৰেট পিংক তাই চবতকৈ ফেভৰেট ব্লেক মোৰ ফেভৰেট চ' চাওঁ এতিয়া আপোনালোকক দেখাম আমি ক'ত যাম তাৰ এম্বিয়েঞ্চটো কেনেকুৱা হ'ব আপোনালোকক দেখাম ঠিক আছে চাই থাকিব ভিডিঅ'টো ঠিক আছে চাই থাকিব আৰু যিসকলে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু তাতে আমি টেবুল বুক কৰিছোঁ অলৰেডি আৰু চাওঁ গৈ আপোনালোকক দেখুৱাম আমি যেনে ক'ত যাওঁ আমি আমি ওলাই কিনে ৰখি আছোঁ আহি পোৱা নাই আমাৰ যে আমাৰ সম্পূৰ্ণ হ'ল তোমাৰ কেনেকুৱা আজি ফিলিং তাকে পটককৈ দিনটো পাৰ হৈ গ'ল কেনেকৈ যে একমাহ হ'ল আৰু তেনেকৈ এক বছৰো হৈ যাব হয়নে ঠিক আছে আমি গৈ লওঁ তাতে এয়া আমি আহি পালোঁ ক'ত আছে কৈ দিয়ে এইটো বিয়াৰ মল হোৱাইট ফিল্ড ফিনিক্সৰ ওচৰত ৰুফ টপ বেংগালোৰ এতিয়া মই আপোনাক দেখাম ভিতৰত গৈ পেলাই জাষ্ট আহি পাইছোঁ চ' ইয়াতে চাগে চাৰ্টিফিকেট দেখাব লাগিব চাই দেখাই লওঁ কৰি লওঁ ঠিক আছে আপোনাক দেখাই আছোঁ চাই থাকিম
আমি আহি পালো আহি পাই ইমান ধুনীয়া লাগিছে আকাশ আকাশৰ তলত আমি দুইটা নাইস গন্ডোলাস বনাই থৈছে ধুনীয়াকে ঘূৰিব পাৰে বেলেগ আৰু ভিউটো বহুত ধুনীয়া লাগিছে আৰু কি কি অৰ্ডাৰ কৰিছে আপোনালোকক দেখুৱাম ঠাইখিনি বহিয়ে ভাল লাগিছে খোৱাটো দূৰৰে কথা বহিয়ে বহুত ভাল লাগিছে আমি খালোঁ খাই উঠি কিনে পেট ভৰি গ'ল এইখিনি খাওঁতে তো এতিয়া আহিছোঁ পিছতো ৰাতি ভোক লাগে হয় নাই খাম কিবা এটা ক'ৰবাত এতিয়া বাহিৰলৈ ওলাই আহিলোঁ আৰু মিউজিক তাতে ইমান দিয়া মিউজিক অলপ দিয়া আছিলে সেইকাৰণে আমাৰ কথা কওঁতে অলপমান কথা কোৱাৰ অলপ প্ৰব্লেম হৈছিলে এয়া আই লাভ বেংগলোৰ এনেকুৱা আমাৰ গুৱাহাটীতো আছে গুৱাহাটীৰ দীঘলী পুখুৰীত আই লাভ গুৱাহাটী বুলি ঠিক আছে আৰু যিটো দিনটা নকৰোঁ এতিয়া মই খালোঁ খাই কিনে ঘৰ গৈ আছোঁ আজি বহুত ফুৰিলোঁ সেইকাৰণে ভাগৰো লাগিছে ঠিক আছে আকৌ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পাম গুড নাইট বাই বাই বাই